গৌতম, তার মানে মাটিখিনি তেখেতে নলয়? কথাবোৰ খেলিমেলি হলে নলবও পাৰে, কিন্তু কথাবোৰ কেনেকৈ গম পাম সেইটোহে ডাঙৰ কথা। সুধিলেতো একো লাভ নহব। নকব, কিন্তু জানিবতো লাগিবই। আজি বোলে নিশাও ঘৰলৈ আহিছে। মই বহি থাকোঁতে মাটি বিকাত সহায় কৰা মানুহজনে ডক্টৰ ৰূপকলৈ ফোন কৰিছিল নিশাৰ লগত কথা পাতিবলৈ যাবৰ কাৰণে। যাব? পাৰ্চনেল প্ৰব্লেম আছে বুলি কৈ নাযাওঁ বুলি ক'লে। তেওঁহে মানুহজনক মাতি পঠালে, মানুহজনক লৈ বোলে আমাৰ ঘৰলৈ আহিব। আচলতে নিশাক লগ কৰাৰ আগতে মোৰ পৰা আচল কথাখিনি মানুহজনে জানিব বিচাৰিছে। কিন্তু জানিব কেনেকৈ? ময়ে কিবা এটা কৰিব লাগিব। কি কৰিবা তুমি? মই নহ'লে যাওঁৱেই নেকি এবাৰ। কলৈ? নিশাহঁতৰ ঘৰলৈ? অঁ, তাইও ঘৰতে আছে যেতিয়া কথাবোৰ সুধি ক্লিয়াৰ হ'বলৈ ভাল হ'ব। আকৌ অপমান পাবলৈ? অপমান নাপাওঁ বুলি নকওঁ, কিন্তু মাটিখিনিৰ স্বাৰ্থত সকলো সহ্য কৰিবলৈ চেষ্টা কৰিম। যি ভাল দেখা কৰি থাকা। চলিবই লাগিব, চলিবই লাগিব। চলিবলৈ ধৰা জুই কৰা মই ইমান সহজে নুমাব দিব নোৱাৰো। কিজন মানুহে গোটেই জীৱন মোৰ মাক জ্বলাই আহিছে, মোক জ্বলাই আহিছে, সেইজন মানুহৰ জীৱনটো মই জ্বলাইহে এৰি। তোমাৰ ব্যক্তিগত সমস্যাৰ কথা জানিব খোজা নাই, কিন্তু ইমান কম বয়সতে এজনী ছোৱালী এইৰূপ দেখিলে ভাল নালাগে নহয়? নাথাকিলে যে আজি মোৰ কি হ'লেহেঁতেন? ধন্যবাদ মোক নহয়, ধন্যবাদ ভগৱানকহে দিয়া, তেওঁই সকলোবোৰ মিলাই ৰাখে। হয়, বাৰু যি হ'ল হ'ল, সেইবোৰ কথা।